আজি মই তোমালোকলৈ শিক্ষণীয় বাৰ্তা চেনেলটিত আগবঢ়াম বিপৰীত অৰ্থ বুজোৱা শব্দ। চোৱা, মূল শব্দৰ বিপৰীতাৰ্থক শব্দ দিয়া আছে। অনু, বৃহৎ, অনুগ্ৰহ, নিগ্ৰহ, অনুৰাগ, বিৰাগ, অনুকূল, প্ৰতিকূল, অলপ বেছি, অহংকাৰ, নিৰহংকাৰ, অতিবৃষ্টি, অনাবৃষ্টি, অমৃত, গৰল, অন্তৰ, বাহিৰ, অসীম, সসীম, অভাৱ, উভৈনদী, অন্ধ, চাক্ষুষ বা দৃষ্টিসম্পন্ন, আচল, নকল, আন্ধাৰ, পোহৰ, আকাশ, পাতাল, আদান প্ৰদান, আবাহন, বিসৰ্জন, আধুনিক, অবাৰ্চিন। এই দুয়োটাৰে বিপৰীত শব্দ প্ৰাচীন। আকৰ্ষণ, বিকৰ্ষণ, আনন্দ, বিষাদ বা নিৰানন্দ, আবিৰ্ভাৱ, তিৰোভাৱ বা অন্তৰ্ধান, আদি, অন্ত বা শেষ, আয়, ব্যয়, আস্থা, অনাস্থা, আস্তিক, নাস্তিক, আদৰ, অনাদৰ, আগ, গুৰি বা পাছ, আগমন, প্ৰত্যাগমন, আচাৰ, অনাচাৰ, আপোন, পৰ, আশীৰ্বাদ, অভিশাপ, আয়তী, বিধৱা, আসামী, ফৰিয়াদী, আৰম্ভ, শেষ বা সমাপ্ত, আশা, নিৰাশা, আৰোহণ, অৱৰোহণ, আকৰ্ষণ, বিকৰ্ষণ। ইষ্ট, অনিষ্ট, ইহলোক, পৰলোক, ইচ্ছা, অনিচ্ছা, উক্ত, অনুক্ত, উৰ্বৰ, অনুৰ্বৰ, উত্তম, অধম, উত্তমৰ্ণ, অধমৰ্ণ, উত্তৰ, দক্ষিণ, ঊৰ্ধ্ব, অধঃ, অধঃ, উচিত, অনুচিত, উৎকৃষ্ট, নিকৃষ্ট, উচ্চ, নীচ, উপকাৰ, অপকাৰ, উপস্থিত, অনুপস্থিত, উদাৰ, সংকীৰ্ণ, উত্থান, পতন, উদয়, অস্ত, উন্নতি, অৱনতি বা অধোন্নতি, উপযুক্ত, অনুপযুক্ত, ওপৰত, তলত, ওখ, চাপৰ, এতিয়া, তেতিয়া, কোমল, কঠিন, কৃশ, স্থূল, কৃতঘ্ন, অকৃতঘ্ন, কৃতঘ্ন, কৃতঘ্ন বা অকৃতঘ্ন যিটো কৃতজ্ঞ, তেতিয়া, যেতিয়া, খাদ্য, অখাদ্য, শাল, বাম, খোৱা, নোখোৱা, গুৰু, শিষ্য, গুৰু, লঘু, গুণ, দোষ, গুণী, নিৰ্গুণ। গ্ৰহণ, বৰ্জন বা প্ৰত্যাখ্যান, গৰিষ্ঠ, লঘিষ্ঠ, গৃহস্থী, সন্ন্যাসী, গধুৰ, পাতল, গভীৰ, তৰাং, অগভীৰ, গহীন, চঞ্চল, গোচৰীয়া, পদকীয়া, গোপন, প্ৰকাশ্য, ঘন, পাতল, ঘৰচীয়া, বনৰীয়া, চহকী, দুখীয়া, চল, অচল, চৰম, নৰম, চেতন, অচেতন বা জড়, চিনাকি, অচিনাকি, জমা, খৰচ, জয়, পৰাজয়, জন্ম, মৃত্যু, জাগৰণ, নিদ্ৰা, জ্ঞানী, মূৰ্খ, অজ্ঞানী, জীৱন, মৰণ, জোখ, বিজোখ বা অজোখ, ডেকা, বুঢ়া, ডাঠ, পাতল, তপত, চেঁচা, দ, বাম, দয়ালু, নিৰ্দয় বা নিষ্ঠুৰ, দাতা, কৃপণ, দিন, ৰাতি, দীঘল, চুটি, দীৰ্ঘ, হৰ্ষ, দ্ৰুত, মন্থৰ, দেৱতা, অসুৰ। দেশপ্ৰেমিক, দেশদ্ৰোহী, ধনী, দুখীয়া, দৰিদ্ৰ, ধৰ্ম, অধৰ্ম, নতুন, পুৰণি, নিৰ্দোষী, দোষী, নিৰ্মল, মলিন, নিৰাপদ, বিপদজনক, নিৰাকাৰ, সাকাৰ, নিৰ্ভীক, ভীৰু, ন্যায়, অন্যায়, পণ্ডিত, মূৰ্খ, পৰিষ্কাৰ, লেতেৰা, অপৰিষ্কাৰ, পৰিশ্ৰমী, এলেহুৱা, অপৰিশ্ৰমী, পবিত্ৰ, অপবিত্ৰ, পৰিমিত, অপৰিমিত, পাতল, ডাঠ, গধুৰ, পুণ্য, পাপ, প্ৰভু, ভৃত্য, পুৱা, সন্ধ্যা বা গধূলি, পুৰস্কাৰ, তিৰস্কাৰ, প্ৰকৃত, কাল্পনিক বা অপ্ৰকৃত, প্ৰচুৰ, অলপ, প্ৰচুৰ মানে বেছি, প্ৰৱেশ, প্ৰস্থান, প্ৰত্যক্ষ, পৰোক্ষ, যিটো আমি সন্মুখত দেখোঁ সেইটো প্ৰত্যক্ষ, প্ৰাচ্য, পাশ্চাত্য, প্ৰশ্ন, উত্তৰ, প্ৰকাশ, গোপন, অপ্ৰকাশ,
প্ৰাচীন নবীন প্ৰেৰণা নিৰুৎসাহ বগা কলা বহল ঠেক বন্ধু শত্ৰু বাজ ভিতৰ বাদী প্ৰতিবাদী বা বিবাদী বিশ্বাসী অবিশ্বাসী বা বিশ্বাসঘাতক বিদ্যা অবিদ্যা বিধি অবিধি বা এইটো হৈছে নিবেদ বিৰহ মিলন বিখ্যাত প্ৰখ্যাত কুখ্যাত বিফলতা সফলতা বিপদ সম্পদ বৃষ্টিত সংক্ষিপ্ত বিনীত উদ্ধত বিনয় গৰ্ব বৈধ অবৈধ ভক্তি ঘৃণা ভাল বেয়া ভীৰু নিৰ্ভীক বা সাহসী ভূত ভৱিষ্যত ভোটা চোকা মান অপমান মানুহ দানৱ মিতব্যয়ী অমিতব্যয়ী বা অপব্যয়ী মিলন বিৰহ মিত্ৰ শত্ৰু মুখ্য গৌণ মুক্ত বন্ধন যশ অপযশ যত্ন আওকাণ বা অযত্ন যোগ বিয়োগ ৰজা প্ৰজা ৰোগী নিৰোগী লঘু গুৰু লাভ লোকচান বা ক্ষতি শকত ক্ষীণ খাদ্য অখাদ্য শান্তি অশান্তি শুক্ল কৃষ্ণ শুদ্ধ ভুল বা অশুদ্ধ শুভ অশুভ সঁচা মিছা সদয় নিৰ্দয় সম্পদ বিপদ সংযোগ বিয়োগ সন্ধি বিগ্ৰহ সহযোগী প্ৰতিযোগী সধবা বিধৱা সত্য অসত্য সজ অসজ সজীৱ নিৰ্জীৱ সৰল জটিল সশ্ৰম বিনাশ্ৰম সঞ্চয় অপচয় সমষ্টি ব্যষ্টি সপক্ষ বিপক্ষ সন্মান অপমান সুস্থ অসুস্থ স্পষ্ট অস্পষ্ট স্বৰ্গ মৰ্ত্য বা নৰক সাধু দুৰ্জন বা অসাধু স্বাধীন পৰাধীন স্থাৱৰ অস্থাৱৰ বা জংঘম দুইটা হয় সুখ দুখ সুৰ অসুৰ সুগম দুৰ্গম সুচল অচল সুযোগ দুৰ্যোগ দুৰ্লভ সুলভ বা সুলভ দুৰ্লভ সুবিধা অসুবিধা সুন্দৰ কুৎসিত সুশ্ৰী কুশ্ৰী বা বিশ্ৰী সুকৃতি দুষ্কৃতি স্বখ্যাতি অখ্যাতি সুগন্ধ দুৰ্গন্ধ স্থিৰ অস্থিৰ সৃষ্টি প্ৰলয় সু বাওঁ হহা কন্দা হৰণ পূৰণ হৰ্ষ বিষাদ হাঁহি কান্দোন হৰা জিকা হিংসা প্ৰেম অহিংসা হ্ৰাস বৃদ্ধি ক্ষমা প্ৰতিশোধ ক্ষয় বৃদ্ধি